সমীৰণ দিগন্তৰ কথাৰে প্ৰতীক্ষাৰ সামৰণি। শুনি সন্তোষ পালো। তোমাৰ মন বহাগৰ প্ৰথম চিনাকি মানুহজন হৈ তোমাৰ সপোন কোঁৱৰ হোৱাৰ বাবে। সিমানখিনি প্ৰেম নাই জানা মোৰ হৃদয়ত। চিন্দ্ৰেলা হৈ মোৰ বাবে নালাগে তুমি ৰঙীন সপোন দেখিব। প্ৰেমৰ ৰণাংগনখনত মই মাথো আঘাতপ্ৰাপ্ত এজন সৈনিক। মোৰ বাবে প্ৰাণ চঞ্চলা হৈ নিজক কষ্ট নিদিবা তুমি। বাৰিষাৰ নৈখন মোৰ ভয় লাগে। বানৰ বিভীষিকাই কোন সময়ত তাণ্ডৱ ৰচিব তাৰ ঠিকনা নাই। ময়ো হেঙুলি বেলিয়ে দিন সামৰাৰ সময়ত তোমাৰ আলিংগন বিচাৰো জানা। আহঁতজোপাৰ তলত বহি অয়াং দয়াঙত তোমাক বিচাৰি ফুৰো প্ৰেমৰ কল্পনাৰ জগতখনত। হেঁপাহৰ বিহুৱানখন তোমাৰ জেতুকা বুলিয়া হাতেৰে লব মন গলেও থমকি ৰওঁ অজান আশংকা। তোমালৈ কপৌ পাহিৰ লগতে মুগাৰ ৰিহাখন সযতনে ৰাখিছো। তোমাৰ চকুত চকু থৈ খোপাত গুজি দিম কপৌ পাহ। ৰিহাখন পিন্ধাব নোৱাৰিম, লাজ লাগিব তোমাৰ। জোনাক নমা পথত প্ৰেমৰ ৰণাংগনত আঘাতপ্ৰাপ্ত সৈনিকজনে তোমাৰ অপেক্ষা কৰি। তুমি আহিবা সকলো প্ৰতীক্ষাৰ অন্ত পেলাই। শেষত তোমালৈ মৰম যাচিলো ভগ্ন হৃদয়ৰ পৰা। তোমাৰ যাত্ৰা শুভ হওক, সঁচা প্ৰেমৰ জয় হওক।